গল্পৰ আগত, কাৰোবাৰ গুণৰ আগত কাৰোবাক দি থোৱা কথা মূল্যহীন হোৱাটো একো ডাঙৰ কথা নহয়। জীৱনটো মিছাৰ মাজেৰে চলাই নিয়াটো ইমান সহজ নহয়। তুমি চিন্তা নকৰিবা মা, সময় সব ঠিক কৰি দিব, মই পাৰিমতো। ইয়াৰ বাহিৰে আৰু একো উপায় নাছিল। গুণগুণ, কি হৈছে তোমাৰ? এনেকুৱা কিয় কৰিছা? আহা, কি হৈছে কোৱাচোন। ৰুণজুন, ৰুণজুন, বিয়াৰ দিনাই বিয়াৰ দিনাই কি হ'ল? পলাই গুচি গ'ল। পলাই গ'ল? কিন্তু কাৰ লগত? তাইটো বিয়া ঠিক হৈছিল বুলি শুনিছিলোঁ। সেই ল'ৰাটোৰ লগতে পলাই গুচি গ'ল। ঘৰখনৰ কাৰোৰে মন ভাল নহয়। ময়ো বহুত দুখ পাইছোঁ। কিয়? তাই কিয় এনেকুৱা কৰিলে মোৰ লগত? বৰ দুখ পাইছোঁ মই। কিয়? নাকান্দিবা, নাপায় নহয়। ইমান কোনো কান্দিবৰ কি হ'ল? তোমাৰ মনটো বেয়া লাগি আছে মই বুজি পাইছোঁ। সেইকাৰণে মই কেইদিনমানৰ বাবে বাহিৰলৈ যাম বুলি ভাবিছোঁ। তোমাৰো মনটো ভাল লাগিব নহয় জানো? মই ভাবি চাওঁ বাৰু, কিন্তু মোক অকণমান সময় লাগিব। ঠিক আছে, তোমাক যিমান সময়ৰ প্ৰয়োজন তুমি ল'ব পাৰা। মোৰ তোমাৰ কাৰণে ৱেইট কৰাত কোনো প্ৰব্লেম নাই। এতিয়া এবাৰ হাঁহি দিয়া। ইয়েছ, মই তোমাৰ মুখত এই হাঁহিটোৱে থকাটো বিচাৰোঁ। আঠমঙলাত ককায়েক বৰকে খুৱাই পঠালে নেকি? এতিয়াও ৰুমৰ পৰা ওলাবই পৰা নাই যে। আৰু শুনচোন, মানুহবোৰে বেয়া পাইছে নেকি? নাই পোৱা। তুমি আকৌ কথাবোৰ তেনেকৈ কিয় কৈছা? মোৰ কিন্তু বৌহঁতৰ ঘৰৰ মানুহখিনিক বেয়া লগা নাই। ভাল বেয়া মই সেইবোৰ নাজানো। মুঠৰ ওপৰত মানুহঘৰ আমাৰ ঘৰৰ লগত নিমিলিল। কিন্তু মাক দেউতাক সকলোবোৰ বৰ ভাল। আজি কিন্তু বৰ ভালকৈ খুৱাইছে। আমাৰ লগত যোৱা মানুহবোৰে বেয়া পাব নালাগে। অ মা, এটা ডাঙৰ কথা গম পালোঁ নহয়। কি কথানো? বৌৰ বায়েক যে ৰুণজুন, তাই হেনো কোনোবা ল'ৰা এটাৰ লগত পলাই গ'ল। কি? অঁ, ল'ৰাটো বোলে সিহঁতৰ ঘৰত অহা যোৱা কৰিয়ে থাকে। বিয়াৰ ৰভাৰ তলত হোম পুৰি থাকোঁতে বায়েক পলাই গ'ল। চি চি, এনেকুৱাও কথা হয়নে? দেখিছ, তাকে আকৌ তোৰ মৰমৰ বৌৱেৰে আমাৰ পৰা লুকুৱাই থৈছে, গাপ দি থৈছে, দেখিলি নহয়। কেনেকৈ ক'ব নতুনে নতুনে? তই মনে মনে থাক। মই আগতে অনুমান কৰিছিলোঁ এই ঘৰ মানুহৰ লগত সম্পৰ্ক কৰি আমাৰ সকলো মান সন্মান শেষ। ইচ ৰাম, ইমান হুলস্থুল নকৰিবাচোন। বৌয়ে মই তোমাক কথাটো কোৱা বুলি গম পালে মোকে বেয়া পাব। হ'ব, এইবোৰ কথা সদায় লুকাই নাথাকে নহয়। হেল্ল', কি হ'ল, ইমান ৰাতি মনত পৰিল যে? মনততো তোমালৈ সকলো সময়তে পৰে, কিন্তু কি কৰিবা। কি কি কৈছা? চৰি চৰি, বেয়া নাপাবা, ময়ো যে নহয়। তুমি মোক এটা কথা কোৱাচোন, ইহঁতৰ বিয়াখনৰ কথা তুমি কি বুলি ভাবা? কি ভাবা মানে?
মানে ধৰা গুণৰ বিয়াৰ দিনাই ৰঞ্জন পলাই যোৱা কথাটো, গুণগুণৰ ফোনটো ৰঞ্জনৰ হাতত, ৰঞ্জনৰ ফোনটো গুণগুণৰ হাতত, আৰু গুণগুণক লগ পাই তোমাৰ কেনেকুৱা লাগিল ইত্যাদি ইত্যাদি। আৰু তুমি মোক সুধিছা যে তোমাৰ লগ পাই যেনেকুৱা লাগিল, মোৰো লাগে, কাৰণ তুমিওতো তাইক লগ পাইছা। প্ৰশ্নটো সেইখিনিতে, বুজিছা? সঁচাই যদি মোৰ দৰে তোমাৰো লাগিছে তেনেহ'লে কথাটো প্ৰায় খাটাং। মানে তুমি কি ক'ব বিচাৰিছা মই একো বুজি পোৱা নাই। পৰী প্লিজ, সঁচা কথা কোৱাচোন, তোমাৰ বাৰু সিহঁতলৈ অলপো সন্দেহ হোৱা নাইনে? সন্দেহ? অঁ সন্দেহ। তুমি আজি গুণৰ লগত কথা পাতি একো অনুভৱ কৰা নাইনে? কৰিছোঁ জানানে, আচলতে কোন সঁচা কোন মিছা মই একো ধৰিবই পৰা নাই, সকলোবোৰ কিবা খেলি মেলি যেন লাগিছে। কিবা এটাতো নিশ্চয় হৈছে, নহ'লে আমাৰ মনত এনে ভাৱ নাহিলহেঁতেন। বাৰু আমি দুয়ো মিলি যিয়ে নহওক প্ৰকৃত কথাটো উলিয়াব লাগিব, বুজিছা? কিন্তু কেনেকৈ? মইনা, তুমি বিলাহীখিনি অলপ সৰুকৈ কাটি দিয়াচোন, আনিছোঁ ৰ'ব। বৌয়ে মানে আজি স্পেচিয়েল আইটেম খোৱাব যেন পাইছোঁ। তাকে, ভাল হ'লেই হয় আৰু। আপুনি ইমান আগ্ৰহেৰে বনাবলৈ আহিছে, ভাল নহৈ পাৰেনে? দাদাই যে জুতি লগাই খাই খুব ভাল পায়, মোক কেইবাখনো কিতাপ আনি দিছিল, বোলে এইকেইখন চাই চাই বনাবি। মই মন ভাল লাগি থাকিলে কেতিয়াবা বনাওঁ। আপোনাক কিতাপকেইখন দেখুৱাম ৰ'ব, আপুনিও বনাব পাৰিব, দাদাৰো মনটো ভাল লাগিব। ঠিক আছে, দেখুৱাবাচোন। মইনা, তোক মই ইমান চিঞৰি আছো, তই শুনা নাই নেকি? নাই শুনা, কি হ'লনো? যাচোন শিল্পী, গাটো ধুৱাই দেগৈ। ৰ'ব, এইখিনি কাটি গৈ আছো, তই থ, মই কাটি দিম। আজি তেনেহ'লে মই আৰু কিটচেনত নোসোমাওঁ, নবৌক নন্দেক লগ লাগি কি স্পেচিয়েল ডিছ বনাই খাবলৈ হেৰি হৈ থাকিম। বৌ, হা, কি স্পেচিয়েল বনাইছানো? ৰ'বাচোন, বনাই শেষ হ'লেহে গম পাম স্পেচিয়েলে বনালো নে কিবা বেলেগেই বনালো। আগতে মোৰ বনোৱাত খুব চখ আছিল, কিন্তু এতিয়া ছোৱালীজনীৰ কাৰণে একো কৰিবই নোৱাৰোঁ। মই বনোৱা চিকেন বিৰিয়ানীৰ কথা দাদাই কৈয়ে থাকে। মই ইমান ভালকৈ বনাব নাজানো, কিন্তু চেষ্টা কৰি ভাল পাওঁ দিয়াচোন। চেষ্টা কৰিলে নোৱাৰাৰ কি আছেনো? পিছে তোমাৰ মানুহজনৰ আকৌ স্পেচিয়েল খোৱাত খুব চখ। মইনাই কৈছে। তোমাক কথা এটা সোধা নাই নহয়, তোমাৰ দাদাক কেনেকুৱা লাগিছে? ভালে। মোৰ ওচৰত লাজ কৰিব নালাগে, মই আচলতে মানুহজনী খুব ফ্ৰী, দাদাই কৈছে চাগে। আমি দুয়োটা একেবাৰে ফ্ৰেণ্ডৰ দৰে চব কথাই পাতোঁ। তুমি হেনো তাক বৰ ভয় কৰা। ভয় মানে? সদায় ভয় কৰি থাকিলে কেনেকৈ হ'ব? সি আচলতে খুবেই ভাল ল'ৰা, তোমাৰ ভাগ্য যে এনেকুৱা ল'ৰা এটা পাইছা। মই পিছে ভনীয়েকজনী হয় তেনেকুৱা ক'ব নালাগে দিয়াচোন। একো নহয় দিয়া, বেলেগকতো কোৱা নাই, মোকহে কৈছা। এতিয়া হানিমুন কেতিয়া যাম বুলি ভাবিছা? মই এইবোৰ কথা এতিয়া ভবাই নাই। আৰে, নাভাবিলে কেনেকৈ হ'ব? অলপ ওলাই গ'লেহে মনটো ভাল লাগিব। তোমাক আৰু এটা কথা সুধিম বুলি ভাবিছিলোঁ। এইজনীৰ পৰা অলপো শান্তিৰে কথা পাতিব নোৱাৰি। হে ভগৱান, এইবিলাক কি হৈ আছে? মই কি উত্তৰ দি থাকিবলগীয়া হৈছে? আৰু যদি মোক সোধে মই আৰু কিমান মিছা কথা ক'ম? কাৰোবাৰ সন্মান নাথাকিব পাৰে, কিন্তু এইখন ঘৰৰ সন্মান আছে। মই আজি ক'বলৈ লাজ পাইছোঁ যে মোৰ এনেকুৱা এঘৰ মানুহৰ লগত সম্পৰ্ক আছে যাৰ তুমি মনে মনে থাকাচোন। কথাটো ভাল নহ'ল, সেইটো হয়, বিয়াৰ দিনা এতিয়া এনেকুৱা এটা কাম কৰিব নালাগিছিল। অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। পৰী, অপৰী, ৰ'বাচোন,
তোমাক মই বহুত দিনৰ পিছত লগ পালোঁ। শিপিনৰ খবৰ পাইছানে? খবৰ মানে? তোমাৰ বান্ধৱীৰ আকৌ ৰঞ্জুনৰ কথাটো সুধিছোঁ। এতিয়া পিছে কিবা খবৰ পাইছানে? মই ক'ব নোৱাৰোঁ নহয়, সেইদিনা বোলে আপুনি বৰ্তাহঁতৰ ঘৰলৈ গৈছিলে, তেওঁলোককে সুধি আহিব পাৰিলেহেঁতেন। ইয়াই কি যে কোৱা, সিদিনা খবৰটো পাই খবৰ এটা নল'লে বেয়া হয় বুলিহে গৈছিলোঁ। এইবিলাক কথা ওলোৱা নাই নহয়, আৰু কেনেকৈনো উলিয়াবা? বৰাণীৰ মুখখন দেখিলে জানো বেয়া নালাগে। তাকে, বৰ্তা বৰমাৰ অৱস্থা দেখি চাগে আপোনাৰ খুব বেয়া লাগিছে। না ভালকৈ খাব পাৰিছে, না শুব পাৰিছে। তুমিও তেওঁলোকৰ ঘৰলৈ দুই তিনিবাৰকৈ যোৱা যে, সেইকাৰণেহে সুধিলোঁ। বোলো তুমি কিজানি কিবা খবৰ পাইছাই? মাষ্টৰৰ সৰুজনী ছোৱালী বাৰু যেন তেন, কিন্তু ডাঙৰজনীয়ে যে নাক কাণ কাটিব সেইটো মই আগতেই জানো। আৰু হেৰি নহয়, সিদিনা বোলে আঠমঙলাত আহোঁতে গুণগুণৰ ঘৰৰ মানুহবিলাকে গোটেই কথাবোৰ গম পালে, কথাটো হয়নে? মই কথাবোৰ সকলো বুজি পাইছোঁ, কিন্তু তেওঁক কথাবোৰ বুজাব কোনে? তেওঁক বুজাবলৈ মোৰ সাহস নাই। হয় দিয়ক, আত্মসন্মান থকা মানুহ, তাতে পেছাত শিক্ষক আছিল। চাহ, কথাটো বৰ বেয়া হ'লহে। চাওকচোন, মই সদায় অহা যোৱা কৰোঁতে কৰোঁতে এতিয়া গোটেই মানুহবিলাক মোৰ ঘৰৰ নিচিনা লগা হ'ল। খুৰা আৰু খুৰীৰ মুখখনলৈ চাবই নোৱাৰি। তাতে এই অঞ্চলটোত কথাবিলাক ইমানকৈ বহল খাই গৈছে, এতিয়া খুৰাই সেই কথাবোৰ ভাবি ভাবি একেবাৰে গুজুক মাৰি থকা হৈছে। হয় দিয়া, গাঁৱৰ এই সমাজৰ কথা ভাল হ'লেও আলোচনা, বেয়া হ'লেও আলোচনা। হৰা, এই ঘাঁহ চিকুটি ডাঙৰ কৰিব নালাগে, বুজাবা। তাকে, মই সেইবোৰ কথাকে বুজাবলৈ চেষ্টা কৰি আছোঁ। বাৰু খুৰা, মই এতিয়া যাওঁ, দেৰি হ'ব। অঁ, যোৱা। এইবিলাক কথা শুনিলে গুণগুণৰ শাহুৱেকেনো বাৰু তাইক মৰম কৰিবনে? গুণগুণৰ সংসাৰখন ধ্বংস নহ'লেই ৰক্ষা। খুৰী, আপুনি সঁচা কথাই কৈছোঁ, বেয়া ভাবি কোৱা নাই, ভাল হ'লে ভাল লাগি দিয়াচোন। এনেকুৱা পৰিয়ালৰ ছোৱালী বুলি জানিলে কোন শহুৰ শাহুৱেকে বাৰু তাইক মৰম কৰিব কোৱাচোন? মোৰ মতে চাবা, তাইক ঘৰলৈকে আহিবলৈ নিদিব। আপুনি এইবিলাক কথা কিয় ভাবিছে? তাইৰ সংসাৰৰ কথা তাই ভাবিব, তাইতো আপোনাৰ কথা ভাবি সময় নষ্ট নকৰে। হ'লেও তাই ওচৰৰে ছোৱালী নহয় জানো? চাওক খুৰী, মই মানি লৈছোঁ ৰঞ্জুনে ভুল কৰিছে, কিন্তু পৃথিৱীত নোহোৱা কাম এটাতো কৰা নাই। এই সৰু কথাটোকে ঘৰতে বহি বহি আলোচনা কৰি কৰি কিয় বহলাই আছে? যিটো সময়ত মানুহৰ খাবলৈ শুবলৈ সময়ৰ অভাৱ, আপোনালোকে লোকৰ কথা পাতি কিয় সময় নষ্ট কৰিছে? আপোনালোককো মানিছোঁ কিন্তু দেই খুৰী। তুমি মানে মোক বেয়া পালা? নাই নাই পোৱা, ভালে পাইছোঁ। আপোনাৰ চুবুৰীয়া মানুহৰ প্ৰতি থকা আন্তৰিকতা দেখি মোৰ দুখ খাই গৈছে। আপুনি যে লোকৰ কথা পাতি থাকে, এই সময়খিনিৰ পৰা এক ঘণ্টা সময়তে উলিয়াই তাঁতৰ শালতে বহিবচোন, কেইখনমান গামোচা বেছিকৈ উলিয়াব পাৰিব। আপুনি ৰখক দিয়ক, মই আহিছোঁ। এইবাৰো এনেকে কথাখিনি মোকেই শুনাই গ'ল নেকি? একেবাৰে গাত লাগি গৈছে বান্ধৱী যে। তোমাৰ বান্ধৱীয়ে ভাল কাম কৰিলেহে আমি ভাল আলোচনা কৰিম। কথা ক'ব আহে, চাম নহয় তুমিও কি গোল খেলোৱা, চাবলৈ আছে। তুমি এইফালে যে? কিয়, মই এইফালে আহিব নোৱাৰো নেকি? পাৰা, কিন্তু এনেকৈ হঠাৎ তোমাক লগ পাই যাম বুলি ভবা নাছিলো। বজাৰলৈ গৈছিলো কাম এটা। তুমি? এই মোৰ এডিটিং চলি আছে ৰাস্তাত, ষ্টুডিঅ'ত। বৰ ভোক লাগি আছো, কিবা এটা খাম বুলি ওলাই আহিছিলো জানা। তাকে কোৱা, তুমি ক'বলৈ সুবিধা দিলা ক'ত? পিছে তোমাক লগ পালো ভালেই হ'ল, বহুত কথা পাতিবলগীয়া আছে। এনেকে ৰাস্তাত মোৰ লগত কথা পাতি থাকিলে তোমাৰ ভোক গৈ কোনোবাখিনি পাব। তোমাৰ লগত মই ইয়াত এনেকৈ কথা পাতি থাকিম বুলি কোনে ক'লে? ক'ৰবাত বহিলে ভালকৈ কথা পাতিম, ব'লা। মোৰ ভোক লগা নাই দেই। আহ, মই খাম, তুমি খাব নালাগে, কিন্তু বহুত ইম্পৰ্টেণ্ট কথা আছে। কি কথা? তুমি উঠাচোন, কম নহয়। মই কিন্তু বেছি দেৰি কৰিব নোৱাৰো, ঘৰত গালি দিব। এই মাক মোৰ কথা ক'বা, উঠা। উঠা না, প্লিজ। হেৰা, আজি চব্জিটো অকণমান বেলেগ হৈছে, তোমাৰ কেনেকুৱা লাগিছে? তোমাক সুধিনো কি লাভ আছে? বোৱাৰী, আজি সকলোবোৰ তুমি ৰান্ধিছা নেকি? হয়। হে বঢ়িয়া, নিজৰ বোৱাৰীৰ হাতে ৰন্ধা খোৱাৰ আমেজেই এইবিলাক। দিয়া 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 দিয়া। হেৰা, আজিকালিৰ দিনত কিমানজনে নিজৰ বোৱাৰীৰ হাতে খাবলৈ পায়হে, আমাৰ ভাগ্য ভাল। খাওক খাওক, এতিয়াহে বুজিছোঁ বোৱাৰীৰ হাতে ৰন্ধা খাবলৈকে বিচাৰি বিচাৰি লক্ষ্মীজনী আনিছে। হ'ব হ'ব, মোক নালাগে, দেউতাৰাকে দিয়া, মই ইমান তেল থকা চব্জি নাখাওঁ। এদিন অলপ খালে একো নহয় দিয়া, বৰ সুন্দৰকৈ ৰান্ধিছা, তুমি তাৰমানে ৰান্ধিব জানা? ইমানকৈ নাজানো, অলপ চলপ। ভাল কথা, ছোৱালী মানুহে এইবোৰ কাম অলপ অলপ জানিব লাগে। যি দেখিছোঁ তোমাৰ মাৰে ভাল ট্ৰেইনিং দি পঠিয়াইছে। অকল এইবোৰ কথা শিকাই পঠালেই নহয়,
মাক দেউতাক আৰু ঘৰখনৰ কেনেকৈ সন্মান ৰক্ষা কৰিব লাগে সেয়াও শিকাব লাগে। নহ'লে কেতিয়াবা লাজ পাবলগীয়া হয়। তুমিনো খোৱাৰ সময়ত এইবোৰ কেলেই উঠাইছা? বেছিৰে ইমান আগ্ৰহেৰে সুন্দৰকৈ বনাইছে। কাৰোবাৰ সন্মান নাথাকিব পাৰে, কিন্তু এইখন ঘৰৰ সন্মান আছে। মই আজি ক'বলৈ লাজ পাইছো যে মোৰ এনেকুৱা এঘৰ মানুহৰ লগত সম্পৰ্ক আছে যাৰ তুমি মনে মনে থাকাছো। কথাটো ভাল নহ'ল, সেইটো হয়। বিয়াৰ দিনা এতিয়া এনেকুৱা এটা কাম কৰিব নালাগিছিল, কিন্তু ইয়াত বোৱাৰীৰ কি দোষ? মই কাৰো দোষ গুণৰ কথা ক'বলৈ যোৱা নাই, যিটো সঁচা সেইটোহে কৈছো। তুমি কথাটো তেনেকৈ ক'ব নালাগিছিল, বেচেৰীয়ে মনত বৰ দুখ পাইছে। মই মুখত এটা পেটত এটা ৰাখি কথা ক'ব নাজানো, যিটো সঁচা সেইটোকে কৈছো। দেউতাকজনলৈ বৰ বেয়া লাগে পায়, মাষ্টৰ মানুহ, বৰ লাজ পাইছে চাগে। কিয় বা তেনেকুৱা কৰিলে? সিহঁতৰতো বিয়া ঠিক হৈ আছিল বুলি কৈছিল। তাকেতো, মানুহবোৰে যে কি কি কথা কৈছে। মুঠতে তেনেকুৱা এঘৰ মানুহৰ লগত সম্পৰ্ক কৰি মোৰ সকলো শেষ। আগতে কিমান দিন ক'লো, মোৰ কথা কোনোবাই শুনিলেহে। তুমি আকৌ এইবোৰ কথা নুলিয়াবাচোন, যি হ'ব লগা আছিল হৈ গ'ল। ছোৱালীজনী কিন্তু বেয়া নাছিল। বিয়াৰ দিনা কইনা উলিয়াৰ আগে আগে তাইৰ লগত কথা পাতিছিলো। যাৰ ভাগ্যত যি আছে সেয়া হ'বই। মই দেউতাক কোনো কাৰণতে হেৰুৱাব নোখোজো। লাগিলে মই গোটেই জীৱন এনেকৈ গোটেই জীৱন মিছাৰ আশ্ৰয় জীয়াই থকাটো সহজ কথা নহয় ৰুণ। মই কিবা এটা কৰিম, কিবা এটা কৰিব লাগিব। ক'লোনো যায় এতিয়া আকৌ? নাইহে, এই ভয় কিয় অহাৰ কথা আছিল, এতিয়ালৈকে আহি পোৱা নাই, তাকে অলপ চাওঁ ৰবা। হেৰা, কি কৰি আছানো? মই মানে পৰিলে ফোন। এই কাগজখিনি লাগিছিল। কিবোৰ যে ঘটিবলৈ লৈছে মোৰ জীৱনটোত, এনেকৈ বাৰু মানুহ জীয়াই থাকিব পাৰেনে? কিয় মোক কোনেও বুজিবলৈ চেষ্টা নকৰে? কিয় মোক সকলোৱে বিশ্বাসঘাতকতা কৰিলে? মোৰ দুখ ক'ত? কিয় কৰিলা তুমি এনেকুৱা? মোৰ সপোনবোৰ ভাঙি এনেকৈ চুৰমাৰ কিয় কৰিলা? কি দুখ কৰিছিলো মই? মই কি কৰোঁ এতিয়া? কি কৰোঁ? কাক কেনেকৈ বুজাও যে মই ৰুণ ভালে আছনে? তই আছো দিয়া। তুমি কি হ'ল, তোৰ কিবা? নাই নাই, একো হোৱা নাই, মই ভালে আছো মা। তই কান্দিছ যে? ক'তনো কান্দিছো, এনে মনটো অকণমান বেয়া লাগি আছে। কি হৈছে সঁচাকে কচোন তই? মই ভাগৰি গৈছো মা, আৰু কিমান এনেকৈ। তোৰ কথাবোৰ ভাবি ভাবি ময়ো এক মিনিট শান্তিৰে থাকিব নোৱাৰা হৈছো ৰুণ। মই বৰ সমস্যাত পৰিছো মা, কি কৰিম একো ভাবি পোৱা নাই। তই এনেকৈ ভাগি নপৰিবিচোন, অকণমান ধৈৰ্য ধৰচোন তই। ইমান ডাঙৰ কথা এটা নিজৰ পেটত লুকুৱাই ৰাখি ময়ো শান্তিত থাকিব পৰা নাই। তাতকৈ ডাঙৰ কথা, দেউতাৰ প্ৰায় এই কথাটো লুকুৱাই ৰাখি মই ডাঙৰ পাপ কৰিছোঁ অৰুণ, ডাঙৰ পাপ কৰিছোঁ। নাই নাই মা, তুমি দেউতাৰ আগত এইবোৰ কথা একো নক'বা, দেউতাই সহ্য কৰিব নোৱাৰিব। মই দেউতাক কোনো কাৰণতে হেৰুৱাব নোখোজো। লাগিলে মই গোটেই জীৱন এনেকৈ গোটেই জীৱন মিছাৰ আশ্ৰয় জীয়াই থকাটো সহজ কথা নহয় ৰুণ। মই কিবা এটা কৰিম, কিবা এটা কৰিব লাগিব।
আসলতে মোর বাবে এই সকলবোৰ হল। মই এটোৰ জীবন্ত মা, তুমি এনেকৈ ভাগি পৰিলে মোৰ কি হ'ব? তুমি মোক সাহস দিব লাগিব। আজি তাই তাই মোৰ নিজৰ ভনী হৈ মোক শত্ৰুতা কৰিছে। আজি তাইৰ কাৰণে ঘৰখনৰ কোনো এজন শান্তিত থাকিব পৰা নাই। নোৱাৰো, মই তাইক কেতিয়াও সহ্য কৰিব নোৱাৰো। গোটেই ঘৰখনক ইমান অশান্তি দি তাই কি সুখত থাকিব পাৰিব? কেতিয়াও নোৱাৰে। আৰু আৰু পলাশ, সি মোৰ কথা এবাৰো নাভাবিলে। ভাড়াঘৰ বহুত পাম, কিন্তু আমাৰ সুবিধাখিনিৰ কথা আছে নহয়। তাৰোপৰি ইমানকৈ চাকৰি এটা বিচাৰিছোঁ, ক'তো একো মিলি অহা নাই। তাইৰ বাহিৰেও বিয়াখনৰ আৰু বহুত কথাই পাতিব লগা আছে, আৰু তহঁতকো কৈছোঁ, ইয়াত এইবোৰ কথা নুলিয়াবি, মনত ৰাখিবি। মই তোমাৰ হাজবেণ্ডে কৈছোঁ। তুমি গুণগুণে হয়তো? হয়। বাপৰে, ভয় খুৱাই দিছিলা দেই। মই মৃত্যিক। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैनफोर्स कंडोम आरु इंडिका इजी हेयर कलर।